সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশৰ পাছতে বিটিআৰত প্ৰতিবাদৰ জোৱাৰ আজি ভুৱনেশ্বৰত এপচুকে ধৰি কেইবাটাও সংগঠনৰ প্ৰতিবাদ। দৰঙৰ পৰিৱৰ্তে ওদালগুৰি লোকসভা সমষ্টি আৰু বিটিআৰত সুকীয়া লোকসভা সমষ্টি গঠনৰ দাবী। আমাক ওদালগুৰি লোকসভা সমষ্টি লাগিবই, দাবী মানি নললে শান্ত নহওঁ, আমাৰ দাবী ন্যায্য দাবী আদি বিভিন্ন শ্লোগানেৰে উত্তাল ভুৱনেশ্বৰ। নিৰ্বাচনী আয়োগৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশৰ পাছতে ৰাজ্যৰ ভিন্ন প্ৰান্তত অব্যাহত আছে প্ৰতিবাদ। সমান্তৰালভাৱে বিটিআৰৰ বিভিন্ন ৰাজনৈতিক অৰাজনৈতিক দল সংগঠনসমূহেও প্ৰতিবাদী কাৰ্যসূচী হাতত লোৱা পৰিলক্ষিত হৈছে। আজি ভুৱনেশ্বৰ ৰাজ্য চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ সন্মুখত নিখিল বড়ো ছাত্ৰ সন্থা, বড়ো সাহিত্য সভা, ট্ৰাইবেল সংঘ আদি কেইবাটাও জনজাতীয় সংগঠনে দুই ঘণ্টীয়া প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। প্ৰতিবাদকাৰী দল সংগঠনসমূহে দৰং লোকসভা সমষ্টিৰ পৰিৱৰ্তে ওদালগুৰি নামকৰণৰ লগতে বিটিআৰৰ বাবে সুকীয়া ৰাজনৈতিক ব্যৱস্থা ৰখাৰ দাবী জনায়। ভুৱনেশ্বৰৰ পৰা বিজয় ৰাজবংশীৰ ৰিপৰ্ট, আপোচবিহীন সংবাদ। ওদালগুৰি এইচ পি চি পাৰ্লিয়ামেণ্টাৰী ডিমাণ্ড কমিটিৰ সহযোগত আজি ছয়টা জেগাত আমি ধৰণা কাৰ্যসূচী লোৱা হৈছে। ইয়াৰ মূল বিষয়টো হ'ল আমি মানে লং যি আমাৰ ডিমাণ্ড আছিলে ওদালগুৰি পাৰ্লিয়ামেণ্টাৰী ছেগমেণ্ট আমি বিচাৰি আছিলোঁ, আজি ইয়াৰ জেগাত দৰং পাৰ্লিয়ামেণ্টাৰী ছেগমেণ্ট আমাক বনাই দিয়া হৈছে। কাৰণ আমি জাষ্টিছ বিচাৰিছোঁ, আমি ছিক্স চিডুল এৰিয়াত আমি বসবাস কৰি আছোঁ। যেনেকুৱা কাৰ্বি আলং আৰু ডিমা হাছক লৈ পেলাই ডিফু কনষ্টিটিউচি বনাই দিব পাৰিছে পাৰ্লিয়ামেণ্টাৰী ছেগমেণ্ট, কিন্তু ইয়াতে ছয়টা ইলেক্ট্ৰিক লৈ পেলাই যদি মানে ডিফু যদি পাৰ্লিয়ামেণ্টাৰী ছেগমেণ্ট বনাই দিব পাৰি, আজি আমাৰ যি বিটিআৰৰ আণ্ডাৰত ছিক্স চিডুল এৰিয়াত আমাৰ ছয়টা এল এ চি লৈ পেলাই এটা পাৰ্লিয়ামেণ্ট দিব পাৰিলেহেঁতেন। সেইকাৰণে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই ইনজাষ্টিচ কৰা হৈছে, যি কনষ্টিটিউচন ৰাইটছত আমাক ট্ৰাইবেল হিচাপে আমাক বসবাস কৰাৰ কাৰণে ৰাইটছ দিছে, এই মানে ৰাইটছটো আমাক নাইকিয়া কৰা মানে হৈছে। সেইকাৰণে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াক সকীয়াই দিব বিচাৰিছোঁ, যদি আজি দুই ঘণ্টা কাৰ্যসূচী যদি গ্ৰহণ নকৰে, ইয়াৰ আমাৰ যি নিৰ্ধাৰণ ওদালগুৰি পাৰ্লিয়ামেণ্টাৰী যি ছেগমেণ্ট, ইয়াক যদি আমাক পুনৰ ঘূৰাই নিদিয়ে, আমি ইয়াতকৈ তীব্ৰতৰ আন্দোলন লোৱাৰ কাৰণে আমি কাৰ্যসূচী লোৱা হৈছে। বিটিআৰ হ'ল এটা ভাৰতৰ সংবিধানৰ আধাৰত, ছিক্স চিডুলৰ আধাৰত এটা সুকীয়া ৰাজনৈতিক ব্যৱস্থা। গতিকে বিটিআৰ অঞ্চলক লৈ যি মানে দুটা আমাৰ লোকসভা সমষ্টি আজি আমি ড্ৰাফ্ট কপিত দেখিবলৈ পাইছোঁ, তাত আমি আশা কৰি আছিলোঁ বিটিআৰ অঞ্চলৰ ৰাইজে যে কক্ৰাঝাৰ লোকসভা সমষ্টি আৰু ওদালগুৰি সমষ্টি দুটা হ'ব। কিন্তু আমি যোৱা বিশ জুনত যিটো ইলেকশ্যন কমিশ্যনৰ যিটো ৰিডিলিমিটেশ্যন কমিশ্যনৰ যিটো মানে ড্ৰাফ্ট কপি তাত দেখিবলৈ পালোঁ কক্ৰাঝাৰ লোকসভা সমষ্টিটো ঠিকেই আছে, যিটো আৰু এছ টিৰ কাৰণে বাহাল আছে সেইটো ঠিকেই আছে, কিন্তু আমি বিচাৰিছিলোঁ কি ওদালগুৰি সমষ্টি আমাৰ লোকসভা সমষ্টি হ'ব লাগে, কিন্তু ওদালগুৰি সমষ্টি নকৰি পেলাই আকৌ বাহিৰৰ পাঁচটা যিটো এছেম্বলি ছেগমেণ্ট, সেই ছেগমেণ্ট আৰু ভিতৰৰ আমাৰ বিটিআৰ অঞ্চলৰ ছয়টা এছেম্বলি ছেগমেণ্ট লৈ পেলাই তাতে এঘাৰটাক লৈ পেলাই আজি দৰং লোকসভা সমষ্টি নতুনকৈ গঠন কৰা হৈছে। সেইটো আমি তীব্ৰ বিৰোধিতা কৰিছোঁ।